নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ দুহেজাৰ চৌব্বিছ চনত এই চাৰিৰাশিৰ কপাল ফুলিব এই চাৰিৰাশিৰ ভাল যুগ নামি আহিছে বুলি ক'ব পৰা যায় যাৰ ফলত তেওঁলোকৰ ওপৰত মা লক্ষ্মীৰ কৃপাৰ উপৰিও মহাদেৱৰ পৰম কৃপা দেখিবলৈ পোৱা যাব শনিদেৱৰ কুদৃষ্টি তেওঁলোকৰ ওপৰৰ পৰা আঁতৰি পৰিব আৰু লগতে সূৰ্যদেৱৰ পৰম কৃপা তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব মংগল স্থানত তেওঁলোকৰ বৃহস্পতি থকাৰ কাৰণে তেওঁলোকৰ সকলো ক্ষেত্ৰতে শুভ হোৱা দেখিবলৈ পোৱা যাব যিকোনো ক্ষেত্ৰত তেওঁলোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব যি কাম হাতত লৈ সেই কাম সম্পূৰ্ণ হৈ পৰিব আৰু যি কামৰ কাৰণে আগুৱাই যাব সেই কামত নিশ্চয় সফলতা তেওঁলোকে লাভ কৰিব পাৰিব দাম্পত্য জীৱনতেই হওক বা প্ৰেমৰ জীৱনতেই হওক সকলো ক্ষেত্ৰতে তেওঁলোকৰ এই বৰ্ষটো শুভ দেখিবলৈ পোৱা যায় জ্যোতিষাস্ত্ৰৰ অনুসৰি গ্ৰহ নক্ষত্ৰৰ বিশেষ পৰিৱৰ্তনৰ কাৰণে এওঁলোকৰ ভাল দিন আহি পৰিছে বুলি ক'ব পৰা যায় আহক তেনেহ'লে জানি লওঁ কোন চাৰিৰাশিৰ আপোনালোকৰ ভাল দিন আহি পৰিছে দুহেজাৰ চৌব্বিছ চনত যদি ৰাখিটোৰ বিষয়ে আপোনালোকে জানিব বিচাৰে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব আপোনালোকৰ ৰাখিটো হৈ মই এটা ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিম আহক তেনেহ'লে আৰম্ভ কৰোঁ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰটো হ'ল মেঘৰাশী মেঘৰাশী জাতক জাতিকাসকলৰ এই নতুন বছৰত আপোনালোকৰ বহু ভাল যুগ নামি অহা দেখিবলৈ পোৱা যায় সকলো কৰ্মতে আপোনালোকে সফলতা লাভ কৰিব পাৰিব আৰ্থিক অৱস্থা আপোনালোকৰ ভাল হৈ পৰিব আপোনালোকে বহুদিনৰ পৰা ৰৈ থকা কাম বা কৰিব নোৱাৰা কাম এই বৰ্ষত হৈ পৰা দেখিবলৈ পোৱা যাব ঘৰলৈ অৰ্থ অহাৰ যুগ নামি আহিব কৰ্মক্ষেত্ৰত নিজৰ প্ৰতিভা আপোনালোকে দেখুৱাব পাৰিব আৰু কৰ্মক্ষেত্ৰত উচ্চ পদবী যোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যায় সকলোৰে মন জয় কৰিব পাৰি পৰিয়ালৰ মাজতো আপোনালোকৰ এক দৃঢ় প্ৰতি বা বিকাশ পোৱা দেখিবলৈ পোৱা যাব কৰ্ম সংস্থাপন লাভ কৰাৰ যুগ দেখিবলৈ পোৱা যায় বিশেষকৈ নিবনুৱাসকলৰ কাৰণে এই বৰ্ষটো বিশেষ শুভ দেখিবলৈ পোৱা যায় উপাৰ্জনৰ বাট আপোনালোকৰ মুকলি হৈ পৰিব কিন্তু খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে তাৰ প্ৰতি কিছু নিয়ন্ত্ৰণ আপোনালোকে ৰাখিব লাগিব যদি নিয়ন্ত্ৰণ নাৰাখে তেনেহলে বছৰৰ শেষৰ ফাললৈ আপোনালোকে কিছু সমস্যাৰ মাজত পৰা দেখিবলৈ পোৱা যায় ভবাগুনা কৰি যিকোনো কাম কৰিলে আপোনালোকৰ লোকচান নহ'ব আৰু লেনদেন কৰাৰ ক্ষেত্ৰতো এই বৰ্ষত আপোনালোকে সাৱধানতা অৱলম্বন কৰিব মেঘৰাশীসকলে ভ্ৰমণ কৰিব বিচাৰিলে ভ্ৰমণ কৰিব পাৰিব ভ্ৰমণৰ ফলতো আপোনালোকৰ দ্ৰব্য জাতিকাসকলৰ এই নতুন বৰ্ষত আপোনালোকে যিকোনো ধৰণৰ কিবা শুভকাম আৰম্ভ কৰিব বিচাৰিলে কৰিব পাৰিব বা নতুনকৈ ব্যৱসায়িক বাণিজ্য যদি আৰম্ভ কৰিব বিচাৰে তেনেহলে আপোনালোকে কৰিব পাৰিব বছৰৰ মধ্যম ভাগলৈ আপোনালোকে নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পাৰিব বেছিকৈ নতুন নতুন আপোনালোকে ঘৰলৈ সা সম্পত্তি ক্ৰয় কৰিব বিচাৰিলেও কৰিব পাৰিব দাম্পত্য জীৱন সুন্দৰভাৱে চলি যাব প্ৰেমতো আপোনালোকৰ সুন্দৰ দেখিবলৈ পোৱা যায় জীৱিকা নিৰ্বাহৰ কাৰণে আপোনালোকে নতুন নতুন পথ বিচাৰি পাব সকলো ক্ষেত্ৰতে আপোনালোকৰ সফলতাই যোগ দেখিবলৈ পোৱা যায় কিন্তু সত্ৰৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে তাৰ প্ৰতি কিছু সাৱধানতা আপোনালোকে অৱলম্বন কৰি চলিব লাগিব কাৰণ কোনো গোপন সত্ৰুৱে আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখি অলপ বাছি চলিলেই আপোনালোকৰ সুন্দৰ হৈ পৰিব গোটেই বৰ্ষটো এই বৰ্ষত যদি আপোনালোকে ৰঙা ৰঙৰ যিকোনো বস্ত্ৰ পৰিধান কৰি কিবা শুভকাম কৰে তেনেহ'লে আপোনালোকৰ মংগলময় হৈ পৰিব ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰি মন্দিৰ যাব পাৰিলেও বহু শুভ কিন্তু ক'লা ৰঙৰ বস্ত্ৰ পৰিধান কৰি শুভকাম আপোনালোকে এই বৰ্ষত নকৰে যিকোনো বস্তু আপোনালোকে ক্ৰয় কৰিলে আপোনালোকৰ মংগল হ'ব মানে এটা কিনিব পাৰে তিনিটা কিনিব পাৰে পাঁচটা সাতটা নটা এনেধৰণৰ বিজুৰিয়া সংখ্যাত কিনিলে আপোনালোকৰ শুভ হ'ব কোনো উচ্চ পদবী কৰ্মীৰ পৰা আপোনালোকে সহযোগ লাভ কৰা দেখিবলৈ পোৱা যাব বা কোনো ভাল মানুহে আপোনালোকক বহু ক্ষেত্ৰত সহায় সহযোগিতা কৰিব দুই নম্বৰ ৰাখিটো হ'ল কন্যাৰাশি কন্যাশি জাতক জাতিকাসকলৰ এই বৰ্ষটো আপোনালোকৰ অলপ আৱেগিক হৈ থাকিব পাৰে কোনো লোকে দুখ দিবলৈ চেষ্টা কৰিব পাৰে কিন্তু আপোনালোকৰ নিজৰ মতত অটল থাকিলে সকলো ক্ষেত্ৰতে আপোনালোকে সুন্দৰভাৱে পাৰ কৰিব পাৰিব আপোনাৰ ধনৰ উপাৰ্জনৰ বাট মুকলি হ'ব সৰু সুৰা ব্যৱসায় কৰা লোকসকলে ভাল লাভ কৰিব পৰা দেখিবলৈ পোৱা যায় যদি কাৰোবাক আপোনালোকে কিবা বস্তু দি থৈছে তেনেহ'লে এই বৰ্ষতে আপোনালোকে ঘূৰাই পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় কোনো ক্ষেত্ৰৰ পৰা আপোনালোকৰ ভাল সুযোগ সুবিধা আত্মীয়ৰ লগত থাকোতে আপোনালোকে কৰ্মৰ যুগ নামি আহিব বা কৰ্ম লাভ কৰিবলৈ সক্ষম হব পৰিয়ালৰ মাজত আনন্দ বৃদ্ধি পাব আৰু পৰিয়ালৰ মাজত বিশ্বাসো বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায় জ্যোতিষাস্ত্ৰৰ অনুসৰি ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লাভ কৰিব পাৰিব আৰু ব্যৱসায়ত সকলো ক্ষেত্ৰতে আপোনালোকৰ উপাৰ্জনৰ বাট মুকলি হৈ পৰা দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগত থাকোতে আপোনালোকে সক্ষম হ'ব বহু ক্ষেত্ৰতে আপোনালোকে আগবাঢ়ি যাব পাৰিব কিন্তু আগবাঢ়ি যোৱাৰ ক্ষেত্ৰতো কিছু সাৱধানতা অৱলম্বন কৰি চলিব লাগিব আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত চাই বুজিহে আপোনালোকে আগবঢ়াটো উচিত বুলি ক'ব পৰা যায় কন্যাৰাশি জাতক জাতিকাসকলে এই বৰ্ষত আপোনালোকে নতুনকৈ কিবা বস্তু ঘৰলৈ ক্ৰয় কৰি আনিব বিচাৰিলে সুন্দৰভাৱে আনিব পাৰিব বা নতুন কামত যদি বিনিয়োগ কৰিব বিচাৰে তেনেহ'লে আপোনালোকে বিনিয়োগ কৰিব পাৰিব পঢ়া শুনাৰ অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু আপোনালোকৰ ওপৰত সকলো দেৱ দেৱীৰ আশীৰ্বাদো দেখিবলৈ পোৱা যাব নতুন সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত আপোনালোকে বেছি উৎপাত নকৰাটোৱেই মংগলময় ভাবি চিন্তি একান্ত মনে আপোনালোকে চিন্তা চৰ্চা কৰাৰ পিছতহে নতুন সিদ্ধান্ত এই বৰ্ষত ল'বলৈ চেষ্টা কৰিব ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰিলে কৰিব পাৰিব বা যিকোনো মূল্যৱান সম্পদ আপোনালোকে ঘৰত ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব মাংগলিক অনুষ্ঠানো সুন্দৰভাৱে হৈ পৰিব আপোনালোকৰ এই বৰ্ষত যদি বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰি যিকোনো শুভকাম আপোনালোকে কৰিব বিচাৰে কৰিব পাৰিব বা যিকোনো মন্দিৰ বা যিকোনো মাংগলিক অনুষ্ঠানত আপোনালোকে যোগদান কৰিব বিচাৰিলে কৰিব বগা বস্তু পৰিধান কৰিলে একো বেয়া দুখ নালাগিব আৰু বেয়া শক্তিৰ পৰা আপোনালোকক বচাই ৰাখিব যাৰ ফলত মা লক্ষ্মীৰ পৰম কৃপাৰ উপৰিও মহাদেৱৰ পৰম কৃপা আপোনালোকে লাভ কৰিবলৈ সক্ষম হব তিনি নম্বৰটো হ'ল মকৰৰাশি মকৰৰাশি জাতক জাতিকাসকলৰ এই বৰ্ষত সুখ শান্তি বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব কৰ্মক্ষেত্ৰতো আপোনালোকৰ সফলতা লাভ হ'ব ভাগ্যই বহু ক্ষেত্ৰত আপোনালোকক এই বৰ্ষত সহায় সহযোগিতা কৰিব উপাৰ্জনৰ বাট মুকলি হ'ব আৰু লগতে আপোনালোকৰ ঘৰত পইচা জমা সংখ্যা বৃদ্ধি পাবলৈ ধৰিব মনৰ দৃঢ়তাৰ ভাৱটো বৃদ্ধি পাব মনত আনন্দ ভাৱ আপোনালোকৰ জাগ্ৰত হৈ পৰিব সকলো ফালৰ পৰাই আপোনালোকৰ বহু ভাল দেখিবলৈ পোৱা যায় সকলো দিশতে আপোনালোকে আগবাঢ়ি যাব বিচাৰিলে যাব পাৰিব আপোনালোকৰ বহু শুভ দেখিবলৈ পোৱা যায় যিকোনো দিশত আপোনালোকে আগবাঢ়ি গ'লে সফলতা লাভ কৰিব কিন্তু চাই বুজি আগবঢ়াটো আপোনালোকৰ কাৰণে মংগলময় সকলো কৰ্মতে পৰিয়ালৰ সহযোগিতা আপোনালোকে লাভ কৰিব পাৰিব চাকৰিয়ালসকলৰ কাৰণে সমস্যা কিছু পৰিমাণে পাতল হৈ পৰিব নিবনুৱাসকলৰ সমস্যা কমা দেখিবলৈ পোৱা যায় বা নতুন কৰ্মৰ সুযোগ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰতেই আপোনালোকৰ মান সন্মান বৃদ্ধি পোৱাৰো যুগ দেখিবলৈ পোৱা যায় উন্নতিৰ যুগো আপোনালোকৰ বৃদ্ধি পাব নিবনুৱাসকলৰ কাৰণে আশাৰ বতৰা লৈ আহিব দূৰ ভ্ৰমণ কৰিব বিচাৰিলে আপোনালোকে কৰিব পাৰিব পিতৃ সম্পত্তি লাভৰ সুযোগ আপোনালোকৰ দেখিবলৈ পোৱা যায় নিজৰ কৰ্মত মন দিলে সফলতা লাভ কৰিব পাৰিব আপোনালোকে বেলেগলৈ মন দিয়াৰ কাৰণে কেতিয়াবা কেতিয়াবা লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে মনৰ কথা আপোনালোকে প্ৰকাশ কৰিব বিচাৰিলে কাৰোবাক এইবাৰ প্ৰকাশ কৰিব পাৰিব প্ৰেমৰ কাৰণে মধ্যম দেখিবলৈ পোৱা যায় পৰিয়ালৰ মাজত থাকোঁতে সন্মান আপোনালোকৰ বৃদ্ধি পাব আপোনাক কোনোবাই কিছুমান ক্ষেত্ৰত আপোনালোকক হিংসা কৰিবলৈ চেষ্টা কৰিব পাৰে বা ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে সেইকাৰণে সতটোৰ পৰা যিমান পাৰে দূৰত্ব বজাই ৰাখিবলৈ আপোনালোকে চেষ্টা কৰক এই বৰ্ষত আপোনালোকৰ সকলো দিশেই ভাল দেখিবলৈ পোৱা যায় যদিও কিছু কিছু ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিলে ভাল হ'ব ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব কিন্তু দূৰ ভ্ৰমণৰ ক্ষেত্ৰত আপোনালোকৰ অৰ্থ ব্যয় বেছিকৈ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় মকৰৰাশি জাতক জাতিকাসকলৰ আপোনালোকে যিকোনো কিবা শুভকাম আৰম্ভ ঘৰত কৰিব বিচাৰিলে কৰিব পাৰিব ঘৰত মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলেও কৰিব পাৰিব এই বৰ্ষত যদি আপোনালোকে পাতল নীলা ৰঙৰ বস্ত্ৰ পৰিধান কৰি যিকোনো শুভকাম কৰে আপোনালোকৰ হ'ব বা আপোনালোকে যদি পাতল নীলা ৰঙৰ যিকোনো বস্তু পৰিধান কৰি যিকোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰে তেনেহ'লেও আপোনালোকৰ মংগল হোৱা দেখিবলৈ পোৱা যাব এই বৰ্ষত যদি আপোনালোকে কিবা বস্তু ক্ৰয় কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব আৰু যুটীয়াভাৱে সেই বস্তু ক্ৰয় কৰিবলৈ চেষ্টা কৰিব যেনে এটা নহয় দুই চাৰি ছয় আঠ দহ এনেকুৱা সংখ্যাত আপোনালোকে কিনিব এই বৰ্ষত এনেকৈ কিনিলে আপোনালোকৰ বহু মংগল হ'ব চাৰি নম্বৰ ৰাখিটো হ'ল মীনৰাশি মীনৰাশি জাতক জাতিকাসকলৰ আৰ্থিক অৱস্থা আগৰ বছৰৰ তুলনাত আপোনালোকৰ ভাল হৈ পৰা দেখিবলৈ পোৱা যায় গোপন সতটো কমিবলৈ ধৰিব আৰু আপোনালোকৰ ঘৰত ধন জমা বৃদ্ধি পাবলৈ ধৰিব কৰ্মক্ষেত্ৰতেই হওক বা ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতেই আপোনালোকে সফলতা লাভ কৰিব পাৰিব উচ্চ পদবীৰ যুগ দেখিবলৈ পোৱা যায় কৰ্মত বহুদূৰ আপোনালোকে আগুৱাই যাব পাৰিব ঘৰত আপোনালোকৰ বা পৰিয়ালৰ মাজত বা আপোনালোকৰ বন্ধুবৰ্গৰ মাজত থাকোঁতে আপোনালোকৰ মন আনন্দিত হৈ পৰিব পাবলগীয়া ধন আপোনালোকে ঘূৰাই পাবলৈও সক্ষম হব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে শুভ দেখিবলৈ পোৱা যায় চাকৰিয়াল জীৱনতো আপোনালোকে অৰ্থ লাভৰ প্ৰবল যুগ দেখিবলৈ পাব নিবনুৱাসকলৰ কাৰণে অতিশয় শুভ বুলি ক'ব পৰা যায় এই বৰ্ষটো আপোনালোকে যিকোনো কৰ্মত আগভাগ ল'লে লাভ কৰিব পাৰিব সফলতা যিকোনো কামত যোৱাৰ আগতেই আপোনালোকে ভাবিব নহ'লে পাই লোৱাৰ পিছত আপোনালোকে ভাবিলে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে এই বৰ্ষত আপোনালোকে যিকোনো শুভ কাম বা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰিলে কৰিব পাৰিব কৰ্মক্ষেত্ৰত নিজৰ প্ৰতিভা দেখুৱাব পাৰিব মনৰ বিকাশ আপোনালোকৰ ঘটিব কৰ্ম সংস্থাপন লাভ হ'ব খৰচৰ মাত্ৰা কিছু পৰিমাণে পাতল পৰিব আপোনালোকৰ কিন্তু স্বাস্থ্যৰ প্ৰতি বিশেষকৈ আপোনালোকে লক্ষ্য ৰাখিব লাগিব স্বাস্থ্য ভাল কৰি ৰাখি ৰাখিলে আপোনালোকৰ মন ভাল হ'ব আৰু আৰ্থিক অৱস্থাও আপোনালোকৰ ভাল হৈ পৰা দেখিবলৈ পোৱা যাব ঘৰত আনন্দময় পৰিৱেশ বিৰাজ কৰিব দাম্পত্য জীৱন শুভ হ'ব প্ৰেমতো আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায় আৰু উপাৰ্জনৰ বাটো আপোনালোকৰ মুকলি হৈ পৰিব আৰ্থিক অৱস্থাৰ কাৰণে এই বৰ্ষত আপোনালোকে ইমান চিন্তা কৰিবলগীয়া কথা নাই এই বৰ্ষত সৰু সৰু ব্যৱসায়ীসকলে খুব সুন্দৰভাৱে অতিবাহিত কৰিব ও ওচৰ চুবুৰীয়াৰ লগত সৰু সৰু কথাতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিব পাৰে তাৰ প্ৰতি কিছু ক্ষেত্ৰত আপোনালোকে সাৱধানতা অৱলম্বন কৰিব এই বৰ্ষত আপোনালোকে যদি হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰি যিকোনো মাংগলিক অনুষ্ঠান কৰে বা যিকোনো শুভকাম কৰে তেনেহ'লে সেই শুভকাম আপোনালোকৰ খুব সুন্দৰ হ'ব আৰু তাৰ পৰা আপোনালোকে ভাল ফল পাবলৈ সক্ষম হ'ব হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ